Hello and welcome to Exam Shastraz. Today we'll discuss about the current affairs of 20th and 21st March 2025. So let's start the session without any delay. So the first topic is about free trade agreement provides resilience to India despite global tariff challenges. SBI report this is a যদিও global tariff challenges আছে থকাৰ পাছতো FTA ঠিক আছে যদিও আছে ফ্ৰী ট্ৰেড এগ্ৰিমেন্টে ইন্ডিয়াক ৰেজিলিয়েন্স দিছে বুলি এটা নিউজ আহিছিলে that is important from JS paper 3 economy point of view. So কি ক'লে SBI যোনটো ৰিপৰ্ট আছিলে, so report highlights that India's trade strategy of forging FTA would boost bilateral trade and create a new opportunities in digital trade. এতিয়া কথাটো হৈ গ'ল কি FTA কি হয় আমি চাম, কিন্তু এটো কথা কোৱা গৈছে যে FTA ফ্ৰী ট্ৰেড এগ্ৰিমেন্টৰ জৰিয়তে ইণ্ডিয়াৰ যোনটো বাইলেটাৰেল ট্ৰেড আছে মানে দুখন দেশৰ লগত ঠিক আছে সাপোজ ইণ্ডিয়া আৰু এখন দেশৰ লগত এনেকে বহুত দেশৰ লগত ইণ্ডিয়া কি কৰিছে ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট সাইন কৰিছে আৰু যেটোৱে আসলতে এই যোনটো স্ট্ৰেটেজি হয় যে FTA সাইন কৰা যোনটো স্ট্ৰেটেজি এই স্ট্ৰেটেজিটোৱে বাইলেটাৰেল ট্ৰেড বুষ্ট কৰিব বুলি বা দুখন দেশৰ মাজত বাণিজ্য সম্প্ৰসাৰণ কৰিব বুলি এইটো কথা এই ৰিপৰ্টটোত প্ৰকাশ পাইছে. Now about FTA, what is free trade agreement? See, FTA are arrangements between two or more countries or trading blocs that agree to reduce or eliminate custom tariffs and non-tariff barriers on substantial trade between them. FTA কি হয় এটা arrangement বা এটা agreement ধৰণৰ হয়, এটা চুক্তি হয়, ঠিক আছে মুক্ত বাণিজ্য চুক্তি ওকে বেসিক্যালি দুখন দেশ বা তাতকৈ বেছি দেশৰ মাজত হ'ব পাৰে বা যিকোনো ট্ৰেডিং ব্লকস বাণিজ্যিক যিবোৰ মানে অঞ্চল থাকে সেই ব্লকসৰ মাজতো হ'ব পাৰে আৰু তাত এইটো কথা এগ্ৰি কৰা হয় তাত বেসিক্যালি কিহৰ ওপৰত গুৰুত্ব দিয়া হয় যিমানবোৰ ট্ৰেড ৰিলেটেড ব্যৱসায় বাণিজ্য কৰোতে আন্তঃৰাষ্ট্ৰীয় বাণিজ্য কৰোতে যিমানবোৰ ট্যাক্স লাগে কৰ লাগে ট্যাৰিফ হক বা যিবোৰ নন ট্যাৰিফ বেৰিয়াৰ্স আছে ঠিক আছে মানে ইন্টাৰনেশনাল ট্ৰেডত বহুত কিছুমান অসুবিধা থাকে এটা হৈ গ'ল ট্যাৰিফ ঠিক আছে কি হয় মই কম নন ট্যাৰিফ ওকে মানে ট্যাক্স বুলি ভাবি থ কৰ বুলি ভাবি থ সেকেন্ড হৈ গ'ল নন ট্যাৰিফ বেৰিয়াৰ্স বেসিক্যালি যিবোৰ গভৰ্নমেন্টৰ পলিচিছ থাকে এখন দেশৰ যদি কমপ্লিকেটেড হয় ন ব্যৱসায় বাণিজ্য দি বিৰূপ প্ৰভাৱ পেলাব পাৰে সো সেইটোৱে কোৱা গৈছে যে এইবোৰ ৰিডিউস কৰিবৰ কাৰণে ট্যাৰিফ এণ্ড নন ট্যাৰিফ বেৰিয়াৰ্স বেসিক্যালি দুখন বা তাতকৈ বেছি কান্ট্ৰিজে কি কৰে প্ৰায় ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট সাইন কৰে মুক্ত বাণিজ্য চুক্তি সাইন কৰে এটা ইয়াত কি বস্তু ট্ৰেড হয় বা বাণিজ্য হয় গুডস ঠিক আছে বিভিন্ন ধৰণৰ বস্তু যে লাইক এগ্ৰিকালচাৰাল অৰ ইন্ডাষ্ট্ৰিয়েল প্ৰডাক্টস এণ্ড ট্ৰেড ইন সাৰ্ভিসেস লাইক বেংকিং সাৰ্ভিসেস কনষ্ট্ৰাকচন হ'ব পাৰে ট্ৰেডিং হ'ব পাৰে এটসেট্ৰা এণ্ড অলসো এৰিয়াস লাইক ইন্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটস ঠিক আছে কি হয় সেইটো আমি পিছত ডিসকাস কৰিম IP ইন্টেলেকচুৱেল প্ৰপাৰ্টি নাও এতিয়া কথাটো হৈ গ'ল কি মই যেটো কৈছো ট্যাৰিফ এণ্ড নন ট্যাৰিফ বেৰিয়াৰ্স বুলি কি হয় এবাৰ অকমান চাকি ট্যারিফ বেৰিয়াৰ্স বুলি ক'লে বা যিবোৰ কৰ জনিত যিবোৰ মানে বাধা থাকে সেইবোৰ কোনবোৰ হয় it implies taxes or duties imposed by the government on its imports so as to provide protection to its domestic companies and increase government revenue. Suppose country A country B লৈ এৰ পৰা কিছু বস্তু আহিছে এটা যিখন দেশ আছে ফৰ এক্সাম্পল বি যোনখন কান্ট্ৰি এই কান্ট্ৰিখনে এই যোনটো আমদানি হোৱা বস্তুখিনি যিবোৰ গুডস আহিছে তাৰ ওপৰত কি কৰিব পাৰে ট্যাক্স লগাব পাৰে ঠিক আছে ফৰ এক্সাম্পল বাহিৰৰ পৰা পেন আহিছে ঠিক আছে পেন যিবোৰ আমি লিখা পেন আহিছে ওকে এটা কথাটো হৈ গ'ল কি বহুত কম দামত আহিছে रुपीस ফৰ এক্সাম্পল বা তোমাৰ ধৰা $1 এটা পেনৰ দাম ঠিক আছে $1 এটা পেনৰ দাম এতিয়া ভাবি লোৱা যে আমাৰ ইয়াত যেটো পেন প্ৰডিউস হৈছে সেই যোনটো পেন হয় হাই কোৱালিটিৰ সেই পেনটো আমাৰ ইয়াতে বেসিক্যালি কিমান হয় দাম আমাৰ সাপোজ বি কান্ট্ৰি খনত ইয়াৰ দামটো হৈ গ'ল $2 এতিয়া যদি $1 পেনটো যদি আহি এই বি কান্ট্ৰি খনত যদি সেল কৰিব লগা হয় যেটো বাহিৰৰ পৰা আনিছে তেতিয়ালে ডেফিনেটলি মানুহে কোনটো ল'ব যেটো দাম কম তেতিয়ালে আমাৰ ডোমেস্টিক যিবোৰ ম্যানুফ্যাকচাৰাৰ্স আছে আমাৰ যিবোৰ মানে স্থানীয় যিমানবোৰ ব্যৱসায়ী আছে যিমানবোৰ মানে তোমাৰ কি কয় প্ৰডাক্টস আছে সেই কোম্পানিজ বোৰ বা প্ৰডাক্টস বোৰ মাৰ্কেটত বিক্ৰী না যাব সো গভৰ্নমেন্ট কোনে কি কৰে এই বি যিখন কান্ট্ৰি ইয়াৰ গভৰ্নমেন্টে কি কৰিব to protect to give the protection to its domestic companies ঠিক আছে আৰু সেকেন্ড কথা এটা হৈ গ'ল কি ইয়াক প্ৰটেকচন দিবৰ কাৰণে মানে এই প্ৰডাক্টক প্ৰটেকচন দিবৰ কাৰণে সেকেন্ড কথা গভৰ্নমেন্ট ৰেভিনিউ বঢ়াবৰ কাৰণে
গভৰ্ণমেণ্টে কি কৰি দিব টেক্স লগাই দিব যেটো ট্যাৰিফ বুলি কোৱা যায় বুজি পালা কথাটো ইয়াত কি কৰিব ফৰ এক্সাম্পল বোলে $2 টেক্স লগাই দিলে ফৰ এক্সাম্পল তো দাম কিমান হৈ গল $3 যে $3 হৈ গল $2 টেক্স পালে পাৰ প্ৰডাক্ট গভৰ্ণমেণ্টে সেকেন্ড কথা হৈ গল কি আমাৰ যিখিনি লোকেল কোম্পানীজ আছে তেওঁলোকৰ যিখিনি প্ৰডাক্ট সেই প্ৰডাক্ট খিনি কি কৰিলে সেই কোম্পানীজ বোৰক তোমাৰ এটা প্ৰটেকচন দিয়া ধৰণৰ হ'ল সো देयर आर টু অবজেক্টিভস বেসিক্যালি এটা হৈ গল টু প্ৰটেক্ট দা ডমেষ্টিক কোম্পানীজ ঠিক আছে second kotha hoy gol ki to increase the government revenue I hope it is clear to everyone okay now non tariff barriers ki non tariff barriers kekini hoy that covers all restrictions tax no hoy dey restrictions other than the taxes imposed by the government on its import ঠিক আছে so as to provide protection to the domestic companies and discriminate new entrants সেই কাৰণে কি কৰে গভৰ্ণমেণ্টে এটা সাপোজ তোমাৰ কোনোবা এনেকুৱা ক্ষেত্ৰত এনেকুৱা হ'ব পাৰে যে ট্যাক্স লগাব নোৱাৰা হ'ব পাৰে ঠিক আছে কিয়নো তোমাৰ কিছুমান মই পঢ়াম যে WTO World Trade Organizationৰ কিছুমান এনেকুৱা পলিচিজ আছে যাৰ জৰিয়তে তুমি কি কৰিব নোৱাৰা কিছুমান বস্তুৰ ওপৰত লগাব নোৱাৰিব পাৰা তো কেতিয়াবা কি হৈ যায় কিছুমান গভৰ্ণমেণ্টে কি কৰে ট্যাক্স নলগাই ইয়াত ইমান বেছি তোমাৰ ৰেষ্ট্ৰিকশন দিয়ে সাপোজ বাহিৰৰ পৰা যেতিয়া এটা বস্তু আমাৰ ইয়াত ফৰ এক্সাম্পল ইণ্ডিয়াত বোলে ফৰ এক্সাম্পল ইণ্ডিয়াত বাহিৰৰ পৰা বস্তু এটা আহিছে এনে চাইনাৰ পৰা অহা বস্তুটো সিধাকে ট্যাক্স লগাব নোৱাৰে সেইকাৰণে কি কৰিব পাৰে ইণ্ডিয়ান গভৰ্ণমেণ্টে কিছুমান ৰেষ্ট্ৰিকশনস ইয়াতে দিব পাৰে যাৰ জৰিয়তে বস্তুটো ট্ৰেড কৰাত বা বাহিৰৰ পৰা আমদানি কৰাত যিসকলে আমদানি কৰিছে যিসকলে ইম্পৰ্ট কৰিছে প্ৰবলেম ক্ৰিয়েট কৰিব পাৰে বুজি পালা কথাটো আৰু এটো কিয় কৰে এই ৰেষ্ট্ৰিকশনস বোৰ কিয় কৰে যে ট্ৰেড যেটো ট্যাক্স ট্যাৰিফ লগাব পৰা নাই তো ডমেষ্টিক কোম্পানীজক প্ৰাধান্য দিয়াটো ইম্পৰ্টেন্ট হয় আমাৰ এখন কান্ট্ৰিৰ কাৰণে যিকোনো এখন কান্ট্ৰিৰ কাৰণে সো সেই কাৰণে কি কৰে কিছুমান কমপ্লিকেশনস বা ৰেষ্ট্ৰিকশনস লগাই দিয়ে বাট দিস আর কল্ড নন ট্যাৰিফ বেৰিয়াৰ্স পাৰ্মিসিবিলিটি টু সোয়া ওয়ার্ল্ড ট্রেড অর্গানাইজেশনে কি এলাও কৰে the imposition of tariff barriers to its member nations but at a reasonable rate only WTO or under jimanbur countries ase he countries burok WTO ki allow korise je apnaloke tariff logabo pare but ki koribo laibo at a reasonable rate bahut beshi koribo nware majote USA ki kori ase tariff bohai dim India productor upor tariff bohai dim boli koise bohai dim boli kole nobo WTO eta reasonable rate e consider koribo tatke pisole WTO accept koribo nwaribo kintu non tariff barriers er khetrot ki WTO abolishes the imposition of import quotas and voluntary export restraints মানে যিবোৰ নন ট্যাৰিফ বেৰিয়াৰ্স আছে এই WTO কি কৰে এবলিশ কৰে ইয়াৰ নেচাৰটো কি হয় এক্সপ্লিসিট এটো কি হয় ইমপ্লিসিট ঠিক আছে ওকে ফর্ম ইয়াত কি ফর্মত ট্যারিফ লগাব যা ট্যাক্সেস এন্ড ডিউটিস ঠিক আছে কি হয় কেনেকে তোমাৰ ট্যারিফ মানে কি হয় ট্যাক্সেস এন্ড ডিউটিস ইয়াত কি হয় চাইলো নন ট্যারিফ বেৰিয়াৰ্স ৰেগুলেশনস মই কৈছো ন ৰেগুলেশনস এনেকুৱা বনাব যাৰ জৰিয়তে ইম্পৰ্ট কৰাত অসুবিধা হৈ যাব কন্ডিশনস এনেকুৱা ক্ৰিয়েট কৰিব ঠিক আছে ফৰ্মালিটিজ থাকিব যে ক্লিয়ারেন্স লাগিব বাৰে বাহিৰৰ পৰা যদি এটা বস্তু আনি প্লাই ইয়াত বিক্ৰী কৰিব লগা হয় 10 টাইপ অফ ক্লিয়ারেন্স লব লাগিব and it will make challenges for the importers ঠিক আছে তো হেতু ইম্পৰ্টাৰ্ছৰ কাৰণে এটা চ্যালেঞ্জ ক্ৰিয়েট কৰি দিয়ে ঠিক আছে নাও ৰেভিনিউ কথা যদি কও ইয়াত কি হয় এটো হলে গভৰ্ণমেণ্টৰ ভাগ গভৰ্ণমেণ্ট ৰিসিভস ৰেভিনিউ ইয়াত কোনো ধৰণৰ গভৰ্ণমেণ্টে ৰেভিনিউ ৰিসিভ নকৰে বাট টু প্ৰটেক্ট দা ডমেষ্টিক কোম্পানীজ সেই কাৰণে নন ট্যাৰিফ বেৰিয়াৰ্স ইম্পোজ কৰে না মই যে কৈছো যে ট্ৰেডিং ব্লকস বা দুখন কান্ট্ৰিৰ মাজত FTA সাইনৰ কথাটো এই FTA টো কি হয় ইয়াত এবাৰ চাই লও সো ট্ৰেড এগ্ৰিমেন্টস বা বাণিজ্যিক সম্পৰ্কৰ কিছু হাইৰাৰ্কি আছে বেলেগ লেভেলত এই ট্ৰেড এগ্ৰিমেন্টস টো বেলেগ ধৰণে অপাৰেট হয় প্ৰথম কথা হাইৰাৰ্কি অফ ট্ৰেড এগ্ৰিমেন্টছত ফাৰ্স্ট যেটো আছে ন দ্যাট ইজ কল্ড PTA একদম সৰু পৰ্যায়ত কি হ'ব PTA ঠিক আছে বুজি পালা কথা সো ৰিডিউস ট্যাৰিফস অন স্পেসিফিক গুডস কিছুমান বস্তুৰ কাৰণে সাপোজ দুখন কান্ট্ৰিৰ মাজত এই FTA সাপোজ PTA সাইন হল প্ৰিফাৰেন্সিয়েল ট্ৰেড এগ্ৰিমেন্ট সো কৈছা বলে যদি কিছুমান বস্তু স্পেসিফিক গুডস ঠিক আছে স্পেসিফিক গুডসৰ ক্ষেত্ৰতে কি কৰিব পাৰিব PTA যেটা সাইন কৰা কিছু সংখ্যক বস্তুৰ ক্ষেত্ৰতে PTA সাইন হয় প্ৰিফাৰেন্সিয়েল ট্ৰেড এগ্ৰিমেন্ট স্পেসিফিক গুড ফৰ এক্সাম্পল বলে যদি হুইট বলে আনিছে তো হুইটৰ ওপৰত ট্যাৰিফ লগাব দুইখন কান্ট্ৰি নলগায় ফৰ এক্সাম্পল দুইখন কান্ট্ৰি যিবোৰ বেসিক নিডস আছে ফৰ এক্সাম্পল বলে তোমাৰ লাইক ধৰা বলে ফুয়েল আনিছে ঠিক আছে অয়েল আনিছে তাত তোমাৰ ট্যাৰিফ নলগায় তেনেকুৱা মানে কিছুমান স্পেসিফিক গুডৰ ওপৰত কি কৰে ট্যাৰিফ টু ৰিডিউস কৰিবৰ কাৰণে প্ৰিফাৰেন্সিয়েল ট্ৰেড এগ্ৰিমেন্ট সাইন কৰে এক্সকিউজ মি ঠিক আছে তাতকে অলপ বেছি ঠিক আছে তাতকে অলপ বেছি পৰিসৰ কাৰ বহল হয় that is free trade agreement ইয়াত কি হ'ব reduce tariffs on most goods
বেছি সংখ্যক বস্তুৰ ক্ষেত্ৰতে ট্যাৰিফ বেৰিয়াৰ্সটো ইয়াতে ৰিডিউস কৰা যায় তাতকে যদি আৰু ডাঙৰ কিবা এগ্ৰিমেন্ট কৰিব লাগে দ্যাট ইজ কল্ড কমন মাৰ্কেট আৰু তাত কি হৈ যাব জানানে এই কমন মাৰ্কেট যেতিয়া 2 3 খন 5 খন কান্ট্ৰিজে এটা কইলে যে আমি কমন মাৰ্কেট হিচাপে এটা এগ্ৰিমেন্ট সাইন কৰিব বিচাৰো তেতিয়া তাত কি কৰিব পৰা যাব ফ্ৰী মুভমেন্ট অফ লেবাৰ এন্ড ক্যাপিটাল মানে তুমি সাপোজ বোলে ইন্ডিয়া চাইনা বা সাপোজ তোমাৰ মিয়ানমাৰ বাংলাদেশ ভুটান নেপালে বোলে সাইন কৰি ললে শ্ৰীলংকা সাইন কৰিলে তো কি হ'ব কমন মাৰ্কেট যদি এটা হৈ যায় লেবাৰ আৰু ক্যাপিটালৰ ফ্ৰী মুভমেন্ট হ'ব পাৰে তুমি গৈ পেলা তাত ইনভেষ্ট কৰিব পাৰা তাত গৈ তুমি কি কয় বিজনেস এস্টাব্লিশ কৰিব পাৰা আৰু সাপোজ বোলে তুমি ক'ৰবাত কাম কৰিব বিচাৰিছা গৈ পেলাই without any মানে স্পেসিফিক পারমিট তুমি গৈ কাম কৰিব পাৰিবা যদি কমন মাৰ্কেট থাকে কমন মাৰ্কেটত কো যদি বহল পৰিসৰৰ কিবা ট্ৰেড এগ্ৰিমেন্ট আছে দ্যাট ইজ কল্ড কাস্টমছ ইউনিয়ন ঠিক আছে ইয়াত কি হ'ব না জিমানবোৰ কান্ট্ৰিজ থাকিব তাৰ মাজত ইন্টাৰনেলি জিৰো ডিউটি থাকিব মানে জিৰো ট্যাক্স বুজি পালা নাই কোনো ধৰণৰ ট্যাক্স না থাকিব ওকে common zero duty trade internally common external tariffs কিন্তু suppose বেলেগ কান্ট্ৰিজৰ লগত যদি কি কলো মই A B C D E F এই কান্ট্ৰিজ কি কোনৰ মাজত suppose তোমাৰ এগ্ৰিমেন্ট হল তো তেওঁলোকে ক'লে যে আমি কাস্টম ইউনিয়ন বনাম ঠিক আছে তো এই কি কোনৰ মাজত যি ট্ৰেড হ'ব তাত জিৰো ডিউটি লাগিব জিৰো ট্যাক্স যদি এই কি কোনে ফৰ এক্সাম্পল বোলে M N O P কান্ট্ৰিজ আছে এইখনৰ লগত যদি কোনোবা এখনো যদি বাণিজ্য কৰে তেতিয়া হলে কি হ'ব প্ৰত্যেকখন কান্ট্ৰিৰ কাৰণে A B C D E F ৰ কাৰণে কমন এক্সটাৰ্নাল ট্যাৰিফ থাকিব ঠিক আছে জিৰো ট্যাক্স থাকিব ইহঁতৰ লগত কৰোতে বাকিবোৰৰ লগত সো এইটো কমন হ'ব সবৰ কাৰণে সো দ্যাট ইজ কল্ড কমন ইউনিয়ন কাস্টম ইউনিয়ন সৰি তাতকো যদি কিবা ডাঙৰ থাকে দ্যাট ইজ কল্ড ইকোনমিক ইউনিয়ন ইয়াত কি হ'ব ডিপেস্ট ইন্টিগ্ৰেশন উইথ শেয়াৰ্ড ইনষ্টিটিউশনস ঠিক আছে যেনেকে তোমাৰ ধৰা মুদ্ৰাটো একে হ'ব সেই কান্ট্ৰিজ বোৰৰ মাজত ঠিক আছে যেটো তোমাৰ ধৰা মেইন বেংক থাকিব যেনেকে আমাৰ ৰিজাৰ্ভ বেংক তেওঁলোকৰ এটা থাকিব এনেকুৱা ধৰণৰ হ'ব পাৰে ঠিক আছে সো বেছি ডিপেস্ট ইন্টিগ্ৰেশন হ'ব ইন ইকোনমিক ইউনিয়ন ওকে নাও ইন্ডিয়া এন্ড FTAs ঠিক আছে ভাৰতবৰ্ষই কিমান কিখন ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট এতিয়ালৈকে লাষ্ট 5 বছৰত সাইন কৰিছে ইন্ডিয়া has signed 13 FTAs in the last 5 years with its trading partners like Mauritius, UAE, Australia, etc. to boost its export-oriented domestic manufacturing. SBI Report কৈছে যে ভাৰতবৰ্ষৰ পৰা 13খন মুক্ত বাণিজ্য চুক্তি মানে স্বাক্ষৰ কৰিছে বেসিক্যালি মৰিচাছ UAE অষ্ট্ৰেলিয়াৰ নিচিনা দেশৰ লগত কিহৰ কাৰণে নিজৰ যে ৰপ্তানি এক্সপোৰ্ট ওৰিয়েন্টেড যিবোৰ ডমেষ্টিক ম্যানুফ্যাকচাৰিং আছে ঠিক আছে যিবোৰ বস্তু আমি বাহিৰলৈ এক্সপোৰ্ট কৰিব পাৰো হেনেকুৱা ধৰণৰ যিবোৰ প্ৰডাক্ট আমাৰ ইয়াত আছে সেই এক্সপোৰ্ট ওৰিয়েন্টেড ডমেষ্টিক ম্যানুফ্যাকচাৰিংৰ কাৰণে সেই 13খন FTA ভাৰতবৰ্ষই বেলেগ বেলেগ দেশৰ লগত সাইন কৰিছে এক্সাম্পল ইন্ডিয়া এছিয়ান trade in goods agreement ঠিক আছে সাউথ এছিয়া ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট ওকে সাউথ এছিয়াৰ যিবোৰ কান্ট্ৰি আছে তাৰ লগত ফ্ৰী ট্ৰেড এগ্ৰিমেন্টটো সাইন কৰিছে it is currently negotiating FTAs with the UK Canada and the European Union so United Kingdom ৰ লগত personally ঠিক আছে ইন্ডিভিজুয়ালি কানাডাৰ লগত ইন্ডিভিজুয়ালি আৰু ইউৰোপিয়ান ইউনিয়নৰ লগতো ইন্ডিয়াই FTA এতিয়া নেগোশিয়েট কৰি আছে ঠিক আছে তাত বহুত কিছু প্ৰবলেমছ আছে other key highlights of the report এই ৰিপৰ্টত বাকি আৰু কি দিয়া গৈছে কৈছে যে ফৰেন ইনষ্টিটিউশনাল ইনভেষ্টৰ্স যাক আমি কওঁ FII সেই ফৰেন ইনষ্টিটিউশনাল ইনভেষ্টমেন্ট বা ইনভেষ্টৰ ইনফ্লোজ কিমান হৈছে 2024 ৰ যোনটো ফিস্কেল ইয়াৰ আছিল ইন্ডিয়া কিমান ফৰেন ইনষ্টিটিউশনাল ইনভেষ্টমেন্ট ৰিসিভ কৰিছে এবাৰ 41 বিলিয়নৰ FII ইন্ডিয়া ৰিসিভ কৰিছে হাইয়েষ্ট সিন্স 2016 fiscal year 2016 export diversification or kotha jodi kom India has diversified its export মানে আমাৰ যোনটো ৰপ্তানি হেতু আমি ডাইভাৰসিফাই কৰিছো ঠিক আছে যেটো ৰপ্তানি বাস্কেট আছে মানে যি বস্তু যি সেৱা আমি বাহিৰত ৰপ্তানি কৰো হেতু ডাইভাৰসিফাই কৰা গৈছে with value addition exploring alternative areas and new supply chain algorithms so that was all about free trade agreement provide ঠিক আছে ফ্ৰী ট্ৰেড এগ্ৰিমেন্টস আৰু ইন্ডিয়াৰ যোনটো ৰেজিলিয়েন্সৰ কথা কৈছে যে FTA কৰিব লাগে SBI যোনটো ৰিপৰ্ট আছিল that was all about it so the next topic is about 92 trillion worth white hydrogen deposit discovered it বহুত ডাঙৰ নিউজ 92 ট্ৰিলিয়নৰ white hydrogen deposit discover কৰা গৈছে that is important from GS paper 3 environment point of view ঠিক আছে কি আহিছে
এই যেটো তোমাৰ 46 million tons sorry ঠিক আছে 92 sorry ঠিক আছে এই যোনটো 92 ট্ৰিলিয়ন মানে তোমাৰ ট্ৰিলিয়নৰ ওয়াৰ্থৰ মানে টোটাল যদি আমি ভলিউম হিচাপত চাব যাও 46 million tons ঠিক আছে যাৰ ভ্যালু হ'ল 92 ট্ৰিলিয়ন ঠিক আছে 92 ট্ৰিলিয়ন মানে কি কৈছো মই sorry 46 million tonsৰ যিমানখিনি হোৱাইট হাইড্ৰোজেন পোৱা গৈছে সেই হোৱাইট হাইড্ৰোজেনৰ zero value that is 92 trillion US dollar okay so that will be a game changer for the clean energy sector এটা কথাটো হৈ গল কি occurrence about যদি white hydrogen চাও white hydrogen বহুতে শুনাই white hydrogen কি হয় occurrence কেনেকৈ থাকে ঠিক আছে অবশ্যই কথা যদি কও like oil and natural gases white hydrogen is naturally occurring de শুনিবা এটো বনাব না লাগে it is naturally occurring generated by continuous geochemical reactions in hard rock যিমান বড় hard rock থাকে তাত যেতিয়া continuous মানে তোমাৰ কি কয় জৈৱিক ৰাসায়নিক যিবোৰ মানে ৰিঅ্যাকশন ঠিক আছে সেই ৰিঅ্যাকশনৰ ফলতে হাৰ্ড ৰকত এই হোৱাইট হাইড্ৰোজেন ফৰ্ম হয় characteristics or kotha jodi ko it differs from hydrocarbon molecules as it is small and light ঠিক আছে these are small and light and more likely to escape cap rocks iman horu hoy je jibur rock thake jibur hill thake hetur upor lake iki koribo pare etu escape koribo pare cap rock to escape koribo pare status or kotha jodi ko currently the white hydrogen industry is in nascent stage মানে আদিম অবস্থাতে আছে with only a handful of innovators প্রায় বহুত কম innovators এটো সেগমেন্টত আছে advantages of white hydrogen কি কি advantage আছে যদি white hydrogen আমি যদি তাক মানে কি কয় তোমাৰ তাৰ পৰা যদি উৎপাদন কৰিব পাৰো ঠিক আছে এনাৰ্জি সেক্টৰৰ কাৰণে কি আছে ইয়াৰ এডভান্টেজেস সেইখিনি আমি ডিসকাস কৰিব বিচাৰো প্ৰথম কথা হ'ল কি ইয়াক প্ৰডিউস কৰিব নালাগে ইন্ডাষ্ট্ৰিয়েল প্ৰডাকশন যেনেকে ব্ৰাউন হাইড্ৰোজেন বা গ্ৰে হাইড্ৰোজেন বা ব্লু হাইড্ৰোজেন বা গ্ৰীন হাইড্ৰোজেনৰ ক্ষেত্ৰত কৰিব লাগে ইয়াত কোনো ধৰণৰ ইন্ডাষ্ট্ৰিয়েল প্ৰডাকশন নালাগে দিস ইজ নেচাৰালি অকাৰিং ঠিক আছে আনলাইক আদাৰ ফৰ্মস অফ হাইড্ৰোজেন এন্ড হেন্স ৰিকোয়ার্স no industrial production second kotha environmentally is superior hoy does not emit carbon sabse dangor kotha ki clean energy karone it is the most suitable form of energy thik ase karon kyo e carbon emit nokore buji pala kotha to third is cost effective does not require inefficient energy conversion or manufacturing processes যেহেতু no industrial production বা কোন ধৰণৰ manufacturing processor জৰিয়তে ইয়াক প্ৰয়োজন নহয় প্ৰডাকশনৰ কাৰণে কিয়নো naturally occurring হয় সেই কাৰণে can be produced at a scale from reservoirs sited close to end user markets ঠিক আছে that is cost effective and side number coexistence with helium এই যোনটো তোমাৰ হিলিয়াম আছে ন হিলিয়ামৰ লগত কোএক্সিস্টেন্স কৰে ঠিক আছে একেলগে মানে বাস কৰে so offering a valuable commercial lever for white hydrogen exploitation বুজি পালা now the different colors of hydrogen but different types of hydrogen প্ৰথম এটা আছে brown or gray hydrogen why it is called gray hydrogen তুমি বলা দেখিবা যে most hydrogen produced is derived from fossil fuels ঠিক আছে এই যিবোৰ গ্ৰে হাইড্ৰোজেন হয় ফসিল ফুয়েলস ব্যৱহাৰ কৰি পেলাই এই গ্ৰে হাইড্ৰোজেন প্ৰডিউস কৰা হয় most common in steam methane reforming of natural gas coal gasification common in China natural gas যাব যোৱাৰ পাছত হাইড্ৰোজেন প্ৰডিউস হ'ব কিন্তু কি কৰিব কাৰ্বন ডাই অক্সাইড এমিট কৰিব that is not good for the environment so এই কাৰণে গ্ৰে হাইড্ৰোজেন ব্লু হাইড্ৰোজেনত কি হয় blue hydrogen uses traditional production method which CCUS carbon capture utilization and storage mon koriba increase in hydrogen cost driven by CCUS solution and easier to scale currently thik ase Ebony has designed a production process that captures carbon dioxide and also convert carbon dioxide to syngas and methane here ki hobo natural gas jabo joar pisot ki befaldi hydrogen produce hobo ei carbon dioxide khini gray hydrogen atmosphere release kori dia hoy gray hydrogen produce kore kintu yat ki hobo underground storage kora jabo atmosphere na jay kintu underground store kora jabo that is called blue hydrogen mon rakhiba underground eneke mon rakhiba tolot ki ase pani kal ami blue buli koru so thik ase eneke mon rakhiba ini moi koisu green hydrogen
Green hydrogen কি হয় green hydrogen produced from electrolysis of water using renewable energy ইয়াত কি হ'ব জানা পানী আৰু ইলেক্ট্ৰিসিটি ব্যৱহাৰ হ'ব গ্ৰীণ ইলেক্ট্ৰিসিটি ঠিক আছে গ্ৰীণ সোৰ্সেছৰ পৰা মানে ৰিনিউয়েবল সোৰ্সেছৰ পৰা ইলেক্ট্ৰিসিটি প্ৰডিউস হ'ব আৰু মানে পানীৰ জৰিয়তে কি হ'ব এটা ইলেক্ট্ৰোলাইসিস প্ৰসেছৰ জৰিয়তে এনেকে মত ৰাখিবা ইলেক্ট্ৰোলাইসিস প্ৰসেছৰ জৰিয়তে হাইড্ৰোজেন ইয়াতে প্ৰডিউস হ'ব not yet cost competitive at commercial scale but a significant focus for governments আৰু ইয়াত কো superior যদি হৈ যায় হাইড্ৰোজেন কোনটো হোৱাইট হাইড্ৰোজেন সো হেতু কথা এবাৰ মনত ৰাখিবা the next topic is about Arunachal Pradesh releases state biodiversity strategy and action plan state or ৰাজ্যিক যিখন বায়োডাইভাৰ্সিটি জৈৱ বৈচিত্ৰ্য ৰিলেটেড যেটো স্ট্ৰেটেজি আৰু একচন প্ল্যান আছে অৰুণাচল প্ৰদেশ এটো ৰিলিজ কৰিছে যাক কৈছে এ পিপলস প্ল্যান which is important from GS paper 3 environment point of view ঠিক আছে now it is the first SBSAP state biodiversity strategy and action plan okay to include district level action plans aligning with national biodiversity strategy and action plan NBSAP যোনটো আছে state biodiversity strategy and action plan অৰুণাচল প্ৰদেশে ৰিলিজ কৰিছে তাৰ ভিতৰত কি কৰিছে ডিস্ট্ৰিক্ট লেভেল একচন প্ল্যান ইয়াতে ইনক্লুড কৰিছে অৰুণাচল প্ৰদেশে ঠিক আছে যিখন ৰাজ্যিক বায়োডাইভাৰ্সিটি স্ট্ৰেটেজি এণ্ড একচন প্ল্যান আছে তাত তেওঁলোকে ডিস্ট্ৰিক্ট লেভেল প্ৰত্যেকখন ডিস্ট্ৰিক্টৰ ডিস্ট্ৰিক্ট লেভেল একচন প্ল্যান তেওঁলোকে ইনক্লুড কৰিছে আৰু যিটো কিহৰ লগত এলাইন কৰে ন্যাশনাল বায়োডাইভাৰ্সিটি স্ট্ৰেটেজি এণ্ড একচন প্ল্যানৰ লগত যেটো এলাইন কৰে তাৰ লগত আৰু এটা বস্তুৰ লগত ই এলাইন কৰিছে দ্যাট ইজ কল্ড কামিং মন্ট্ৰিয়েল গ্লোবাল বায়োডাইভাৰ্সিটি ফ্ৰেমৱৰ্ক যাক কয় KMGBF ঠিক আছে KMGBF now what is KMGBF we'll discuss it later KMGBF কি আছিল এই যিখন তোমাৰ কামিং মন্ট্ৰিয়েল গ্লোবাল বায়োডাইভাৰ্সিটি ফ্ৰেমৱৰ্ক আছিল ঠিক আছে এই ফ্ৰেমৱৰ্কখন কনফাৰেন্স অফ পাৰ্টি নম্বৰ 15 অফ UNCBD মানে United Nation Convention on Biodiversity যিখন আছে কনভেনশন আছে ঠিক আছে আমি বেসিক্যালি তিনিখন পাও ন ঠিক আছে এখন আছে তোমাৰ টু কমবেট ডিজার্টিফিকেশন ঠিক আছে ওকে কি কলো মই কমবেট ডিজার্টিফিকেশন এখন আছে ন UNCCD এখন আছে তাৰপিছত তোমাৰ ক্লাইমেট চেঞ্জক লৈ এখন আছে ৰাইট আৰু এখন কি আছে ইউনাইটেড নেশন কনভেনশন তোমাৰ অন বায়োডাইভাৰ্সিটি সো তিনিখনৰ যিখন ইউনাইটেড নেশন কনভেনশন অন বায়োডাইভাৰ্সিটি আছে ইয়াতে কি হয় তেওঁলোকৰ মিটিং হয় মাজে মাজে ৰাইট সো যাক কোৱা হয় কনফাৰেন্স অফ পাৰ্টিজ এই কনফাৰেন্স অফ পাৰ্টিজ যোনখন 15 সংখ্যক মিটিং আছিল যিখন কনফাৰেন্স আছিল এই নম্বৰ 15 কনফাৰেন্স অফ পাৰ্টি য'ত বেসিক্যালি তোমাৰ কি কয় কোড হৈছিল মন্ট্ৰিয়েল কানাডা হৈছিল এ তাতে কি কৰা গৈছিল এই যিখন ফ্ৰেমৱৰ্ক মই কি কলো UNCBD ঠিক আছে UNCBD 15 নম্বৰ যিখন কনফাৰেন্স অফ পাৰ্টি হৈছিল কোড হৈছিল মন্ট্ৰিয়েল কানাডা তাতে এই ফ্ৰেমৱৰ্কটো কি কৰা গৈছিল এডপ্ট কৰা গৈছিল যাক কোৱা হয় কামিং মন্ট্ৰিয়েল গ্লোবাল বায়োডাইভাৰ্সিটি ফ্ৰেমৱৰ্ক আৰু এই KMGBF যোনখন ফ্ৰেমৱৰ্ক এই KMGBF হক বা আমাৰ যিখন ভাৰতবৰ্ষৰ ন্যাশনাল বায়োডাইভাৰ্সিটি স্ট্ৰেটেজি এণ্ড একচন প্ল্যান আছে এই দুখনৰ সৈতে কি এলাইন কৰিছে অৰুণাচল প্ৰদেশৰ যিখন ষ্টেট বায়োডাইভাৰ্সিটি স্ট্ৰেটেজি এণ্ড একচন প্ল্যান আছে য'ত ডিস্ট্ৰিক্ট লেভেল একচন প্ল্যান বনোৱা গৈছে হেতু এলাইন কৰিছে বুলি নিউজটোত কোৱা গৈছে আই হোপ ইট ইজ ক্লিয়াৰ টু এভৰিওয়ান KMGBF adopted in conference of party number 15 contains 23 action oriented global targets for urgent actions to be achieved by 2030 yate pray 23 ta enuka action oriented global target loa gose jar joriote jate kisma ei jibu target loa gose hebur related jate urgent action lobo pare aru ei urgent action loi jate jitu goal ase hetu 2030 or bitorot jate achieve koribo pare tar karone conference of party number 15 KMGBF kon adopt kora goisil now etia dekhisa je state government ekhon Arunachal Pradeshor nisna jikon state ei state or government ekhon state biodiversity strategy and action plan adopt korise to in state governments or jitu role in biodiversity conservation hetu ki ase ba kiyo koribo lage prottekhon state e kiyo koribo lage tar kisman karon ase prothom kotha hoy gol ki it acts as a natural mainstreamers
কিয় নেচাৰেল মেইনষ্ট্ৰীমৰ নিচিনাকে ই এক কৰিছে কিয় they are uniquely positioned to tailor global biodiversity goals to local context যিমানবোৰ গ্লোবাল বায়োডাইভাৰ্সিটি গোল আছে ন বিশ্ব পৰ্যায়ত যিমানবোৰ গোল আছে সেইবোৰ ফুলফিল কেনেকৈ হ'ব যেতিয়া লোকেল কনটেক্সট ঠিক আছে স্থানীয়ভাৱে সেইবোৰ ওপৰত কাম কৰিব ন তো বিশ্বজুৰি যিমানবোৰ বায়োডাইভাৰ্সিটি গোল আছে সেইবোৰ এচিভ কৰিব পৰা যাব সো সেইকাৰণে কোৱা হৈছে act as a natural mainstreamers ঠিক আছে সেকেন্ড কথা হৈ গল কি second kotha local knowledge and experience see lessons learned on the ground are shared with higher levels of governments eta kotha hoy gol ki world level ot ekhon biodiversity action plan for example bonwa ase to he jikhini bonwa ase tat jikhini koroniyo ase sekhini কি হ'ব লাগিব লোকেল লেভেলত তাৰ ওপৰত কাম হ'ব লাগিব তেতিয়া গবলে এই একচন প্ল্যানটো আমি এচিভ কৰিব পাৰিম বা টাৰ্গেটবোৰ ফুলফিল কৰিব পাৰিম ঠিক আছে সময়ৰ ভিতৰত তো তাৰ ক্ষেত্ৰত এই লোকেল লেভেলৰ যিটো এক্সপাৰ্টিজ থাকে ঠিক আছে মানে গ্ৰাউন্ড লেভেলৰ যিটো এক্সপাৰ্টিজ থাকে সেইটো যেতিয়া হায়াৰ লেভেল অফ গভৰ্নেন্সৰ লগত মানে সাপোজ লোকেল লেভেলৰ খিনি বলে তোমাৰ ডিস্ট্ৰিক্ট সৰি কি কয় তোমাৰ ষ্টেট লেভেলত শেয়াৰ কৰিছে ঠিক আছে যে এটু অঞ্চলৰ এটু প্ৰবলেম আছে আমি এনেকুৱা ইনিচিয়েটিভ ল'ব লাগিব ষ্টেট লেভেলে কি কৰিব ষ্টেটৰ তেনেকে ষ্টেটৰ ৰিপৰ্টটো যাব নেশনাল লেভেললৈকে দেন গোটেই নেশনখনৰ ৰিপৰ্ট যাব মানে গ্লোবাল লেভেললৈকে সো এইটো কোৱা গৈছে লেসন লাৰ্নড অন দা গ্ৰাউন্ড আৰ শেয়াৰড উইথ দা হায়াৰ লেভেলস অফ গভৰ্নেন্স থাৰ্ড থিং ইজ understand ground realities they are the best place to understand and act upon the constraints for systematic change in their regions ঠিক আছে তো গ্রাউন্ড রিয়েলিটিস যেতিয়া বুজি যেতিয়া বায়োডাইভার্সিটি কনজারভেশনৰ মানে স্টেট গভর্নমেন্ট কোনে রোল কি হয় যে গ্রাউন্ড রিয়েলিটিস টু বুজি পায় ঠিক আছে গ্রাউন্ড ৰিয়েলিটিস টু বুজি পালে গ্লোবাল লেভেলত আমি কাম কৰিব পাৰিম fourth thing is the robust monitoring and reporting these functions can be performed more effectively at local level এটা গ্লোবাল লেভেলত এই যেটো লোকেল লেভেলৰ যোনটো লোকেল লেভেলৰ ইনিচিয়েটিভৰ কথা গ্লোবাল লেভেলত এনেকুৱা কিবা ট্ৰিটি সাইন কৰা গৈছে নেকি বা কনভেনশন কিবা এনেকুৱা আছে নেকি ঠিক আছে কনভেনশন যত এই কথাটো উল্লেখ কৰিছে যে লোকেল লেভেলত বায়োডাইভাৰ্সিটি ৰিলেটেড এফৰ্টস লব লাগে ঠিক আছে তো গ্লোবাল লেভেলত কি আছে তো বাদ দিয়া The plan of action on sub-national governments, cities and other local authorities for biodiversity 2021 or 2030 ভিতৰত under CBD এটো কোৱা গৈছিলে the plan of action on sub-national governments ঠিক আছে cities and other local authorities so CBD to etu উল্লেখ আছে মানে United Nation Convention on Biodiversity উল্লেখ আছে সেকেন্ড কথা IUCN যোনটো আছে ঠিক আছে International Union for Conservation of Nature তাতে কি ইন্ট্রোডিউস করা গৈছিল ইন্ট্রোডিউস the new category for local governments to its membership ঠিক আছে সো লোকাল গভর্নমেন্টৰ মেম্বাৰশিপ টু কোড ইনক্লুড কৰিছিল IUCN যিখন যেটো নতুন ক্যাটাগরি ইন্ট্রোডিউস কৰিছে ঠিক আছে ইন্ট্রোডিউস the new category to local governments to its membership the membership ল'ব পাৰে IUCN India India basically provides a three-tier institutional structure comprising National Biodiversity Authority, State Biodiversity Boards, and local biodiversity management committees. So, national level of India, three-tier institutional structure in India. ঠিক আছে বায়োডাইভার্সিটি প্রটেকশন বা কনজারভেশনৰ কাৰণে বোৰ্ড আছে প্ৰথম কথা হ'ল কি ন্যাশনাল বায়োডাইভার্সিটি অথৰিটি থাকিব তাৰ তলত ষ্টেট বায়োডাইভার্সিটি বোৰ্ডছ বোৰ থাকিব তাৰ তলত লোকেল বায়োডাইভার্সিটি মেনেজমেন্ট কমিটি থাকিব ইট ইজ আপডেটেড কোড লিখা আছে এইটো কথা যিখন NBSAP আছে ন্যাশনাল বায়োডাইভার্সিটি স্ট্ৰেটেজি এণ্ড একচন প্ল্যান 2024 পৰা 30 চনৰ কাৰণে ইণ্ডিয়াই লৈছে এডপ্ট কৰিছে তাত এইটো কথা লিখা গৈছে যে থ্ৰী টিয়াৰ ইনষ্টিটিউচনেল ষ্ট্ৰাকচাৰ এটা থাকিব তাৰ জৰিয়তে কি কৰা গৈছে যে লোকেল লেভেলত বায়োডাইভাৰ্সিটি কনজাৰভেশন এফৰ্টটো আৰু বেছি ৰবাস্ট বা স্ট্ৰেংথেন কৰিব বিচৰা গৈছে তাৰ পাছত আৰ্টিকল 6 অফ দা CBD United Nations Convention on Biodiversity যেটো আৰ্টিকল 6 হয় তাত এইটো কথা উল্লেখ আছে ইট ৰিকোয়ার্স এভৰি পাৰ্টি প্ৰত্যেকখন নেশনে কি কৰিব লাগিব এটা নেশনাল লেভেলত স্ট্ৰেটেজি আৰু একচন প্ল্যান বনাব লাগিব যিটোৰ কাৰণে আমাৰ ইয়াত নেশনাল বায়োডাইভাৰ্সিটি স্ট্ৰেটেজি এণ্ড একচন প্ল্যান বনোৱা গৈছে আৰু তাৰ আন্ডাৰতে ষ্টেট বায়োডাইভাৰ্সিটি স্ট্ৰেটেজি এণ্ড একচন প্ল্যান বনোৱা গৈছে য'ত ডিস্ট্ৰিক্ট লেভেল একচন প্ল্যান ইনক্লুড কৰা গৈছে ইন কেস অফ অৰুণাচল প্ৰদেশ আমি এইটো বস্তু দেখিছো এই যেটো কানিং মন্ট্ৰিয়েল গ্লোবাল বায়োডাইভাৰ্সিটি ফ্ৰেমৱৰ্ক আছিলে এটো কনভিন মন্ট্ৰিয়েল গ্লোবাল বায়োডাইভাৰ্সিটি ফ্ৰেমৱৰ্কটোৰ কথা KMGBF ৰ কথা জানিলো সি ইট ইজ এ নন বাইন্ডিং ফ্ৰেমৱৰ্ক মনত ৰাখিবা এইটো বাইন্ডিং নহয় প্ৰত্যেকখন ৰাষ্ট্ৰৰ কাৰণে যোনে UNCBD সাইন কৰিছে তেওঁলোকৰ কাৰণে এইটো বাইন্ডিং নহয় যে তেওঁলোকে মানিবই লাগিব ইট ওয়াজ এডপ্টেড এট COP15 of CBD at Montreal Canada in 2022
Successor to strategic plan for biodiversity 2011 পৰা 20 লৈকে basically আৰু এটা প্ল্যান আছে that was called strategic plan for biodiversity কাৰণে strategic plan এটো কি কৰিছে মানে সাকসেস কৰিছে এটোৰ পাছত এটো খলনি কৰি এই যিখন তোমাৰ GBF আসলে এইখন adopt করা গৈছিল aim কি হয় to halt and reverse biodiversity loss by 2030 biodiversity loss জৈৱ বৈচিত্ৰ্যৰ যি ধ্বংস হৈছে হেতু হল কৰা হেতু পজ কৰি দিয়া বন্ধ কৰোৱা আৰু যিমানখিনি biodiversity loss হল এতিয়ালৈকে হেবোৰ 2030 ৰ ভিতৰত সম্পূৰ্ণৰূপে ৰিভাৰ্স কৰাৰ কাৰণে ই এম কৰে এটোই হৈ গল ইয়াৰ মূল উদ্দেশ্য সেকেন্ড আমি এটো চাব লাগিব যেটো মই কৈছিলো যে অৰুণাচল প্ৰদেশৰ ষ্টেট বায়োডাইভাৰ্সিটি যিখন তোমাৰ স্ট্ৰেটেজি এণ্ড একচন প্ল্যান আছে ঠিক আছে হেতু দুটা বস্তুৰ লগত এলাইন কৰে এটাটো আমি অলৰেডি চালো কি হয় কামিং মন্ট্ৰিয়েল গ্লোবাল বায়োডাইভাৰ্সিটি ফ্ৰেমৱৰ্ক ঠিক আছে 2022 সেকেন্ড কোন হৈ গল নেশনাল বায়োডাইভাৰ্সিটি স্ট্ৰেটেজি এণ্ড একচন প্ল্যান ঠিক আছে যত আমি এটো কথা গম পাইছো ঠিক আছে তোমাৰ 2024 পৰা 23 লৈকে এটো এডপ্ট কৰা গৈছে যত এটা 3 tier institutional structure কি কৰা গৈছে প্ৰভাইড কৰা গৈছে about NBSAP swap article 6 ত কি লিখা আছে UNCBD মই কলো যে প্ৰত্যেকখন কান্ট্ৰি কি কৰিব লাগিব নিজৰ এখন NBSAPs বনাব লাগিব it is the primary tool for mainstreaming biodiversity and implementation of the UNCBD at country level. So UNCBD United Nations Convention on Biodiversity jibur লক্ষ্য he লক্ষ্যবোৰ country level national level মানে তোমাৰ implementation or karone এইখন কি হয় this is the primary tool it provides a framework for biodiversity conservation enables focus on sustainable use of biological resources jibur জৈৱিক আমাৰ সম্পদ আছে সেই জৈৱিক সম্পদবোৰৰ বহনক্ষম উন্নয়ন কৰাৰ বাবে ঠিক আছে বহনক্ষম উন্নয়ন কৰা আৰু তোমাৰ মানে কি কয় বহনক্ষম উন্নয়ন কৰিবৰ বাবে এখন জৈৱ বৈচিত্ৰ্য সংৰক্ষণৰ বাবে এটা ফ্ৰেমৱৰ্ক ই দিছে ঠিক আছে কি কলো জৈৱ বৈচিত্ৰ্য সংৰক্ষণৰ কাৰণে ই এটা ফ্ৰেমৱৰ্ক দিছে নেশনাল লেভেলত যে কেনেদৰে জৈৱ বৈচিত্ৰ্য সংৰক্ষণ কৰা যাব আৰু বেসিক্যালি কেনেদৰে জৈৱিক যিবোৰ আমাৰ যিবোৰ তোমাৰ সম্পদ আছে সেই সম্পদবোৰৰ বহনক্ষম উন্নয়ন কৰিব পৰা যাব যাৰ জৰিয়তে সকলোৰে কাৰণে বেনিফিট হ'ব সেই বস্তুটোৰ কাৰণে এটা ফ্ৰেমৱৰ্ক দিয়া গৈছে ঠিক আছে যাক কোৱা হয় ন্যাশনাল লেভেলটো কোৱা হয় NBSAP স্টেট লেভেলটো কোৱা হয় SBSAP কি হাইলাইটস of the updated NBSAP 2024 to 2030 মই কৈছো না 6 বছৰৰ কাৰণে অনা হৈছে ইয়াত কি আছে কি লোৱা গৈছে approach কি হ'ব কেনেকৈ সংৰক্ষণ কৰা যাব adopts a whole of government and whole of society approach key approach to koise whole of government and whole of society approach aligning itself with the KMGBF jitwe kar logot align koribo ei juntu coming Montreal Global Biodiversity Framework ase KMGBF for logot etwe ki koribo align koribo jot ki koribo to halt and reverse the biodiversity loss by 2030 ইয়াৰ টার্গেট টু যোনটো আছে যে বায়োডাইভাৰ্সিটি লস টু ৰিভাৰ্স কৰা আৰু হল কৰি দিয়া এতিয়া বৰ্তমানৰ কাৰণে হেতুৰ লগত ই এলাইন কৰিব যিটো এপ্ৰোচ কি বুলি কোৱা গৈছে হোল অফ গভৰ্নমেন্ট এণ্ড হোল অফ সোসাইটি ঠিক আছে নেক্সট হৈ গল আচ্ছা তাৰ লগতে দিয়া গৈছে উইথ এ লংগাৰ টাৰ্ম vision of living with a longer term vision of living in harmony with nature by 2050 এটো এটা ইয়াৰ টার্গেট হয় ঠিক আছে ন্যাশনাল বায়োডাইভাৰ্সিটি কাৰণ তুমি চোৱা KMGBF ৰ কথা কিয় কৈছো কাৰণ 2030 লৈকে টার্গেট কৰা গৈছে আমাৰ যিখন NBSAP আছে সেকেন্ড ন্যাশনাল বায়োডাইভাৰ্সিটি টার্গেট যেটো আছে NBT তাত 23 টা NBTs মানে বেসিক্যালি লক্ষ্য বা ইয়া ধাৰণ কৰা গৈছে 23 টা তোমাৰ টার্গেট আছে যেটো বেসিক্যালি তিনিটা বস্তুৰ ওপৰতে ডিপেন্ড কৰিছে এই 23 টা টার্গেট এটা হৈ গল কি কিহৰ কাৰণে 23 টা টার্গেট লোৱা গৈছে তিনটা টিম কি হয় ৰিডিউসিং থ্ৰেট টু বায়োডাইভাৰ্সিটি জৈৱ বৈচিত্ৰ্যৰ ক্ষেত্ৰত যি থ্ৰেট আছে এটো ৰিডিউস কৰা এনসিউৰিং সাস্টেইনেবল ইউজ অফ ৰিসোৰ্সেস যিবোৰ সম্পদ আছে সেইবোৰ বহনক্ষমভাৱে ব্যৱহাৰ কৰা Third thing is enhancing tool for implementation বা কাৰ্যকৰী কৰিবৰ বাবে যিবোৰ টুলস আছে সেইবোৰ আৰু বেছি প্ৰসাৰ কৰা বা এনহান্স কৰা ঠিক আছে আৰু স্ট্ৰেংথেন কৰা Fourth thing is আমি দুটা বস্তু পালো যে KMGBF ৰ লগত এলাইন কৰিব সেকেন্ড কথা 23 টা তোমাৰ NBTs ফোকাস কৰিছে তিনটা থিম প্ৰথম কথা থ্ৰেট টু বায়োডাইভাৰ্সিটি ৰিডিউস কৰা সম্পদৰ মানে বহনক্ষম ব্যৱহাৰ কৰা আৰু তোমাৰ এনসিওৰ টুলস ফৰ ইমপ্লিমেন্টেশন তাৰপিছত কোৱা হৈছে যে acknowledges environmental challenges
কেনেকে এনভাইৰনমেন্টেল চেলেঞ্জেছ একনলেজ কৰিব আউটলাইন ষ্ট্ৰেটেজিজ টু এড্ৰেছ দেম থ্ৰু ইকোসিস্টেম ৰিষ্টৰেশ্যন যিবোৰ এনভাইৰনমেন্টেল চেলেঞ্জেছ আছে সেইবোৰক কি কৰিব লাগিব তোমাৰ তাৰ কাৰণে ষ্ট্ৰেটেজি আউটলাইন কৰিব লাগিব ঠিক আছে যিয়ে কি এড্ৰেছ কৰিব ইকোসিস্টেম ৰিষ্টৰেশ্যন কৰিব যিয়ে স্পেসিফিক ৰিকভাৰি প্ৰগ্ৰাম বনাব য'ত কমিউনিটি ড্ৰিভেন কনজাৰভেটিভ এফৰ্টছ থাকিব ঠিক আছে আৰু এই তোমাৰ ইকোসিস্টেম ৰিষ্টৰেশ্যন হওক কমিউনিটি বেসড কমিউনিটি ড্ৰিভেন কনজাৰভেশ্যন এফৰ্টছৰ কাৰণে কি কৰিব লাগিব ষ্ট্ৰেটেজিজ আউটলাইন কৰিব লাগিব যিয়ে তোমাৰ এনভাইৰনমেন্টেল চেলেঞ্জেছ একনলেজ কৰিব সেকেন্ড হৈ গল কি ইমপ্লিমেন্টেশন ফ্রেমৱৰ্ক মিনিষ্ট্ৰি অফ এনভাইৰনমেন্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ এনভাইৰনমেন্টৰ ৰিলেটেড হয় সো MOEFCC serve as the central agency ঠিক আছে capacity building program কৰোৱা যাব identification of experts environmentalist and training for the acquisition of knowledge and skills etc যিবোৰ এক্সপাৰ্টছ আছে এনভাইৰনমেন্টালিষ্ট আছে যিয়ে এনভাইৰনমেন্টৰ ফিল্ডত কাম কৰি আছে তেওঁলোকক আইডেন্টিফাই কৰি তেওঁলোকক আৰু কি কৰিব ট্ৰেইনিং দিয়া যাব to enhance the knowledge and skills etc তাৰ লগতে resource mobilization recognizes India among the leading countries for implementation of biodiversity finance initiative that koha biofin at national level so India ki hisabe recognize koribo as the leading countries for implementation of the biodiversity finance initiative boli koha hoy jak thik ase biofin national level biofin mane tumar implement kora ekhon leading country hisabe India ki kora jabo recognize korwa jabo with this NBSAP ঠিক আছে biofin কি হয় biofin is a global partnership launched by UNDP United Nations Development Program and the European Commission to support countries to enhance their financial management of biodiversity and ecosystem so etu ajer question hoy last jitu question disilo tar jitu answer hoy mane air quality index er karone tolor ullekh kora kunbur atmospheric gas consider kore carbon dioxide to definitely nohoy ঠিক আছে ইনো থাকিব কার্বন ডাই অক্সাইড তো কি হ'ব এটা তোমাৰ 2 3 and 4 carbon monoxide nitrogen dioxide sulfur dioxide so correct answer is B 2 3 4 only that's all for today's session keep watching exam Shastraz thank you